তেখেতৰ বাবে আমি এটি বিশেষ উপহাৰৰ ব্যৱস্থা কৰিছোঁ। আপোনালোকে দেখি আচৰিত হ'ব, বোধ হয় সাংস্কৃতিক মঞ্চত তেখেতক এই উপহাৰটি আজিলৈকে কোনো প্ৰদান কৰা নাই। অৱশ্যে যদিও কোনোবাই প্ৰদান কৰিছে, মই কিন্তু জ্ঞাত নহয়। আৰু সেয়া হ'ল তেখেতৰ প্ৰতিকৃতি অংকন কৰিছে কিশোৰ ডেকাই। কিশোৰ ডেকা আৰু মন্টু ডেকাই তেখেতৰ প্ৰতিকৃতি অৰ্পণ কৰিব। ৰাইজক এতিয়া হাততালি দিয়াৰ কাৰণে অনুৰোধ জনালোঁ। ধন্যবাদ আটাইলৈ।
তেখেতৰ বাবে আমি এটি বিশেষ উপহাৰৰ ব্যৱস্থা কৰিছোঁ। আপোনালোকে দেখি আচৰিত হ'ব। বোধ হয় সাংস্কৃতিক মঞ্চত তেখেতক এই উপহাৰ যে আজিলৈকে কোনো প্ৰদান কৰা নাই। অৱশ্যে যদিও কোনোবাই প্ৰদান কৰিছে মই কিন্তু জ্ঞাত নহয়। আৰু সেয়া হ'ল তেখেতৰ প্ৰতিকৃতি অংকন কৰিছে কিশোৰ ডেকা আৰু মন্টু ডেকাই তেখেতৰ প্ৰতিকৃতি অৰ্পণ কৰিব। ৰাইজক এতিয়া হাততালি দিয়াৰ কাৰণে অনুৰোধ জনালোঁ। ধন্যবাদ।